নমস্কাৰ মৰমৰ ছাত্র ছাত্রীসকল, পোনপ্ৰথমে মই তোমালোকলৈ আন্তৰিক শুভেচ্ছা জনাইছো। আশা কৰো সকলো কুশলে আছা। আজি এই অডিঅ'টোৰ জৰিয়তে মই তোমালোকলৈ ডক্টৰ এপিজে আব্দুল কালামৰ বিষয়ে চমুকৈ দুআষাৰমান আগবঢ়াইছো। ছাত্র ছাত্রীসকল, আব্দুল কালামৰ সম্পূৰ্ণ নাম হ'ল আবুল পকীৰ জেইনুল আবিদিন আব্দুল কালাম। তেখেতৰ জন্ম হৈছিল 15 অক্টোবৰ 1931 চনত আৰু তেখেতৰ মৃত্যু হৈছিল 27 জুলাই 2015 চনত। তেওঁ এজন ভাৰতীয় এৰোস্পেচ বিজ্ঞানী আছিল, যিয়ে একাদশ সংখ্যক ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি হিচাপে 2002 চনৰ পৰা 2007 চনলৈকে দায়িত্বভাৰ পালন কৰিছিল। তেওঁ জন্ম আৰু ডাঙৰ দীঘল হৈছিল ৰামেশ্বৰম আৰু তেখেতে তামিলনাডুত পদার্থ বিজ্ঞান আৰু এৰোস্পেচ অভিযান্ত্ৰিক হিচাপে শিক্ষা গ্ৰহণ কৰিছিল। তেওঁ পৰৱৰ্তী 4টা দশক এজন বৈজ্ঞানিক আৰু বিজ্ঞান প্ৰশাসক হিচাপে প্ৰধানত প্ৰতিৰক্ষা গৱেষণা আৰু উন্নয়ন সংগঠন চমুকৈ DRDO আৰু ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ISRO আৰু ভাৰতীয় অসামৰিক মহাকাশ কাৰ্যসূচী আৰু সামৰিক ক্ষেপণাস্ত্ৰ বিকাশত প্ৰচেষ্টাত ঘনিষ্ঠভাৱে জড়িত আছিল। তেওঁ এনেদৰে জনাজাত হৈছিল মিছাইল মেন অফ ইণ্ডিয়া হিচাপে। বেলিষ্টিক মিছাইল আৰু উৎক্ষেপণ বাহন প্ৰযুক্তি বিকাশৰ ওপৰত তেওঁ কামৰ বাবে তেওঁ 1998 চনত ভাৰতবৰ্ষৰ পোখৰাণত পাৰমাণৱিক পৰীক্ষণত তেওঁ এক গুৰুত্বপূৰ্ণ সাংগঠনিক, কাৰিকৰী আৰু ৰাজনৈতিক ভূমিকা পালন কৰিছিল। প্ৰথমবাৰৰ বাবে 1974 চনত তেওঁ ভাৰতবৰ্ষৰ মূল পাৰমাণৱিক পৰীক্ষাৰ পৰা কালাম 2002 চনত শাসকীয় ভাৰতীয় জনতা পাৰ্টি আৰু তেতিয়াৰ বিৰোধী দল ভাৰতীয় জাতীয় কংগ্ৰেছ দুয়োৰে সমৰ্থনত ভাৰতবৰ্ষৰ 1ম ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হৈছিল। ব্যাপকভাৱে তেওঁ জনসাধাৰণৰ ৰাষ্ট্ৰপতি বুলি কোৱা হয়। তেওঁ এটা কাৰ্যকালৰ পিছত শিক্ষা, লিখনি আৰু ৰাজহুৱা সেৱাৰ অসামৰিক জীৱনলৈ ঘূৰি আহিছিল। তেওঁ আছিল ভাৰতৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্নকে ধৰি কেইবাটাও সন্মানীয় বঁটা প্ৰাপ্ত কৰা ব্যক্তি। ইণ্ডিয়ান ইনষ্টিটিউট অৱ মেনেজমেণ্ট শ্বিলঙত বক্তৃতা প্ৰদান কৰি থাকোঁতে হঠাৎ ঢলি পৰে আৰু হৃদয়ৰোগত আক্ৰান্ত হৈ 27 জুলাই 2015 চন তাৰিখে 83 বছৰৰ বয়সত তেখেতৰ মৃত্যুবৰণ হয়। ৰাষ্ট্ৰীয় পৰ্যায়ৰ গণ্যমান্য ব্যক্তিসহ হাজাৰ হাজাৰ লোকে তেওঁৰ গৃহস্থৰৰ ৰামেশ্বৰমত অনুষ্ঠিত অন্ত্যেষ্টিক্ৰিয়াৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিছিল, য'ত তেওঁ সম্পূৰ্ণ ৰাজ্যিক মৰ্যাদাৰে সমাধিস্থ কৰা হয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক হয়তো অলপ হ'লেও উপকৃত হৈছা। পৰৱৰ্তী সময়ত আমি নতুন নতুন বিষয়ত আলোচনা কৰিম। আশা কৰোঁ সকলো কুশলে থাকা। ধন্যবাদ।